এটা ব্রেকিং নিউজ। স্বাস্থ্য বিভাগৰ নিযুক্তিৰ লিখিত পৰীক্ষা স্থগিত হৈছে। 15 মে'ৰ লিখিত পৰীক্ষা অনিৰ্দিষ্ট কাললৈ স্থগিত হৈছে। তৃতীয় বৰ্গৰ পৰীক্ষা স্থগিত ৰখা হৈছে। টেকনিকেল আৰু নন টেকনিকেল দুয়োটা বিভাগৰ পৰীক্ষা স্থগিত ৰখা হৈছে। ইপিনে চতুৰ্থ বৰ্গৰো লিখিত পৰীক্ষা অনিৰ্দিষ্ট কাললৈ স্থগিত। নতুন নিৰ্দেশনা নহা পৰ্যন্ত স্থগিত থাকিব লিখিত পৰীক্ষা। আমি এই মুহূৰ্তত জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। স্বাস্থ্য বিভাগৰ নিযুক্তিৰ লিখিত পৰীক্ষা স্থগিত ৰাখিছে চৰকাৰে। 15 মে'ৰ লিখিত পৰীক্ষা অনিৰ্দিষ্ট কাললৈ স্থগিত ৰখা হৈছে। তৃতীয় বৰ্গৰ টেকনিকেল আৰু নন টেকনিকেল দুয়োটা বিভাগৰ পৰীক্ষা স্থগিত হৈছে। চতুৰ্থ বৰ্গৰো লিখিত পৰীক্ষা অনিৰ্দিষ্ট কাললৈ স্থগিত হৈছে। নতুন নিৰ্দেশনা নহা পৰ্যন্ত স্থগিত থাকিব লিখিত পৰীক্ষা। কি কাৰণত পৰীক্ষা স্থগিত ৰখা হৈছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই, কিন্তু এটা গুৰুত্বপূৰ্ণ পৰীক্ষা, স্বাস্থ্য বিভাগৰ নিযুক্তিৰ লিখিত পৰীক্ষা স্থগিত হৈছে। 15 মে'ত লিখিত পৰীক্ষা হোৱাৰ কথা আছিল, কিন্তু পৰীক্ষা স্থগিত ৰখা হৈছে অনিৰ্দিষ্ট কাললৈ। তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পদৰ বাবে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষা স্থগিত ৰখা হৈছে। নতুন নিৰ্দেশনা নহা পৰ্যন্ত স্থগিত থাকিব লিখিত পৰীক্ষা। অহা 15 মে'ত হ'বলগীয়া হৈছিল স্বাস্থ্য বিভাগৰ নিযুক্তিৰ তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পদৰ বাবে লিখিত পৰীক্ষা। 15 মে'ত হ'বলগীয়া এই পৰীক্ষা স্থগিত ৰখা হৈছে। তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ বাবে অনুষ্ঠিত হ'বলগীয়া আছিল এই পৰীক্ষা। আমি নিৰ্দেশনা পত্ৰখন দেখুৱাই আছোঁ এই মুহূৰ্তত। 15 মে'ৰ লিখিত পৰীক্ষা অনিৰ্দিষ্ট কাললৈ পিছুৱাই দিয়া হৈছে।